নাম তো কি? প্রিয়মনাথ। হ্যাঁ প্রিয়মনাথ। কত ঘর? কমলা স্কুল। কি কইছিলি? এ আইছিল ওয়ালটো জাস্ট পার হইছিল, একো হুমুয়া নাই এই দেখত। পার হইছিল পার মানে চাইছিল, পার নহল তাহত এই দেখত নামি গুছি গলগে। এ পয়েন্টটো সিকিউরিটি ধুই দিলে না কাবা কামুই দিলি এটা জনক হাতত লাগিব কামুই দিলি হাতখন ইয়াতে নপলাব নোৱাইলি নপলালি সোমালে চুৰ কৰিবলে ধৰিলো যাওঁ বান্ধি ললে মোক কামুৰিলে হাতত পুলিচ দেৰিকে আহিলে আমি বান্ধি ৰাখিছিলো এইটো আজি প্ৰায় ডেৰমাহমানৰ পৰা মানে ইয়াতে চুৰি হৈ থাকে ৱায়াৰ কাটি লৈ যায় কেবুল কাটি লৈ যায় তাৰপিছত কপাৰৰ যিখিনি বস্তু আছে সেইখিনি কাটি লৈ যায় তাৰপৰা ধৰিব পৰা নাছিলোঁ আজি প্ৰায় 4টামান বজাত আমাৰ ছিকিউৰিটি এম পি জুৱেলছৰ হ্যাঁ ছিকিউৰিটিজনে ধৰিলে তাৰপৰা ধৰাৰ পিছত চবকে ফোন কৰিলে ফোন কৰাৰ পিছত মানে চোৰজন ধৰা পৰিছে তাৰপৰা ধৰা পোৱাৰ পিছত আমি ইয়াতে বান্ধি থৈছিলোঁ বান্ধি থোৱাৰ পিছত আমি পুলিচত ইনফৰ্মেশ্যন কৰিছোঁ নিজে গৈ মাতি আনি তাৰপৰা এতিয়া পুলিচৰ হাতত গোটোৱাই দিয়া হৈছে তেতিয়া মানে আমাৰ ইয়াতে কৃষ্ণ বৰা বুলি কাম কৰা ল'ৰাজন যিজন ছুপাৰভাইজাৰ তেখেতক হাতত কামুৰি দিছে